মানুহে যেতিয়াই যিকোনো এটা বস্তু আশা কৰে বা এটা বস্তু বিচাৰে সকলোৱে সেই বস্তুটোৱে কেতিয়াও এচিভ কৰিব নোৱাৰে বা বহুতে পাব নোৱাৰে। ইয়াৰ ভিতৰত এনেকুৱা বহুত আছে যিয়ে সেই বস্তুটো এচিভ কৰি লয়। কিছুমানৰ মতে সেয়া তেওঁৰ ভাগ্যত আছিল আৰু কিছুমানৰ মতে কিছুমান বস্তু মানুহৰ ভাগ্যত নাথাকে। কিন্তু যিবিলাক ছাকচেছ এচিভাৰ আছে, যিবিলাক পৃথিৱীৰ ছাকচেছফুল ব্যক্তি আছে, তেওঁলোকে এই কথাটো কেতিয়াও মানিবলৈ নিবিচাৰে যে ভাগ্য থকাৰ বাবেহে তেওঁলোকে সেই বস্তুটো পালে আৰু কাৰোবাৰ ভাগ্য নথকাৰ বাবেহে কোনোবাই সেই বস্তুটো পোৱা নাই। যদি আপোনাৰ মনতো এনেকুৱা কিছুমান সন্দেহ আছে তেনেহ'লে এই ভিডিঅ'টো বহুত গুৰুত্বপূৰ্ণ হ'ব, কাৰণ মই ইয়াত আপোনালোকক এনেকুৱা এটা ষ্টৰী শ্বেয়াৰ কৰিম, ৰিয়েল ষ্টৰী, যাৰ পৰা আপোনালোকে বুজিব পাৰিব যে কিবা এটা বস্তু যদি আপোনালোকে বিচাৰিছে তেনেহ'লে এনেকুৱা কোনটো ৰিজন বা কোনটো কাৰণ আপোনাৰ মাইণ্ডত সোমাই আছে যিটোৱে আপোনাক এই কামটো বা সেই বস্তুটো আপোনাৰ হাতত দিয়া নাই আৰু আপুনি ভাগ্যক দোষ দি আছে। এটা কথা মনত ৰাখিব, আপুনি জীৱনত কি পাইছে, কি হেৰুৱাইছে, এই সকলো আপোনাৰ অভ্যাস আৰু আপোনাৰ মেণ্টেলিটিৰ ওপৰত নিৰ্ভৰ কৰে। পজিটিভ মেণ্টেলিটিৰ ব্যক্তিসকলে সদায়ে এটা বস্তু বিচাৰিলে তেওঁলোকে এচিভ কৰিব পাৰে আৰু নেগেটিভ মেণ্টেলিটিৰ ব্যক্তিসকলে কেতিয়াও কোনো এটা বস্তু এচিভ কৰিব নোৱাৰে। তেওঁলোকে সদায় ভাগ্যক দোষ দি থাকোঁতেই তেওঁলোকৰ গোটেই জীৱনটো গুচি যায়। ইয়াত আপোনালোকে এইটো বুজিব লাগিব যে আৰ্জেণ্ট আৰু ইম্পৰ্টেণ্ট, আপোনালোকে এটা কাম তেতিয়াহে কমপ্লিট কৰিব পাৰিব যেতিয়া আপোনালোকৰ বাবে সেই কামটো আৰ্জেণ্ট হৈ পৰিব, আৰু যেতিয়ালৈকে আপোনাৰ বাবে সেই কামটো ইম্পৰ্টেণ্ট হৈ থাকিব তেতিয়ালৈকে কোনো মানুহে তাক নিয়মমতে কৰিবগৈ নোৱাৰে। আৰু যদি আপোনালোকে আৰ্জেণ্ট আৰু ইম্পৰ্টেণ্টৰ উদাহৰণটো বুজি পোৱা নাই তেনেহ'লে ইয়াত মই মোৰ এটা নিজৰ ষ্টৰী শ্বেয়াৰ কৰিব লাগিব। MI Note 4 যেতিয়া ৰিলিজ হৈছিল, আপোনালোকে সেইটো সকলোৱে জানে যে চাওমিয়ে MI Note 4 নামৰ এটা মোবাইল ৰিলিজ কৰিছিল আৰু মই সেই মোবাইলটো কিনি লৈছিলোঁ কাৰণ মোবাইলটোৰ সুবিধাখিনি মোৰ ভাল লাগিছিল। কিন্তু লাহে লাহে যেতিয়া দিন বাগৰিল তেতিয়া মই ৰিয়েলাইজ কৰিলোঁ যে ইয়াতকৈ মোক আৰু এটা ভাল মোবাইল লাগিছিল। মই ফোকাছ কৰিলোঁ MI Note 8 Pro-টোত যিটোৰ দাম আছিল 17,500 টকা। কিন্তু সেই সময়ত মোৰ সেই পইচাটো হাতত নাছিল, মোৰ কাৰণে মোবাইলটো ইম্পৰ্টেণ্ট হৈ আছিল কিন্তু মই মোবাইলটো ল'ব পৰা নাছিলোঁ। মই জানো মোৰ কাৰণে মোবাইলটো বহুত ইম্পৰ্টেণ্ট, মই আজি ভাবোঁ, কাইলৈ ভাবোঁ, তাৰপিছত ভাবোঁ যে মই অহা মাহত আকৌ লৈ ল'ম, অহা মাহতো কিছুমান প্ৰব্লেম আহি যায়, তাৰপিছত ভাবোঁ যে মই ইয়াৰ নেক্সট মান্থত মই এই মোবাইলটো লৈ ল'ম। কিন্তু মই কেতিয়াও ল'ব পৰা নাছিলোঁ কাৰণ মোৰ যিখিনি পইচা আহিছিল এইখিনি বাজেট অনুযায়ী খৰচ হৈ গৈছিল। কিন্তু এদিন হঠাৎ মোৰ হাতত থকা MI Note 4 মোবাইলটো যিটো মই ইউজ কৰি আছিলোঁ বেয়া হৈ গুচি গ'ল আৰু এতিয়া মই এনেকুৱা এটা অৱস্থাত আছোঁ যিটো অৱস্থাত মই মোবাইল নোহোৱাকৈ 10 মিনিটো পঠিয়াব নোৱাৰোঁ কাৰণ মোৰ সমগ্ৰ কাম মোৰ মোবাইলত হয়, মোৰ ইণ্টাৰনেটৰ দ্বাৰা হয় আৰু গোটেই বিজনেছটো মোৰ মোবাইলৰ পৰা চলি থাকে কাৰণ সকলো ধৰণৰ আপডেট, ইমেইল আদি মই মোবাইলটোত লগালগ চাবলগীয়া হয় আৰু সেই মুহূৰ্তত মোৰ বাবে মোবাইলটো ইম্পৰ্টেণ্ট নহয়, আৰ্জেণ্ট হৈ পৰিছিল। যিটো মোবাইল মই আজি ছমাহৰ পৰা ভাবি ভাবি ল'ব পৰা নাই, ভাবি আছোঁ যে কাইলৈ ল'ম বা পৰহিলৈ ল'ম, তেতিয়ালৈকে সেই মোবাইলটো মোৰ কাৰণে ইম্পৰ্টেণ্ট হৈ আছিল। কিন্তু যেতিয়াই মোৰ মোবাইলটো বেয়া হৈ গ'ল তেতিয়া মোৰ কাৰণে এটা মোবাইল ইম্পৰ্টেণ্টৰ ঠাইত আৰ্জেণ্ট হৈ পৰিল আৰু মই লগে লগে গৈ মোবাইলটো কিনিব পাৰিলোঁ কাৰণ মোৰ কাৰণে মোবাইলটো আৰ্জেণ্ট। পইচা ক'ৰ পৰা মেনেজ হ'ব, কি হ'ব, সেইটো পিছৰ কথা, কিন্তু বহুত বেছি আৰ্জেণ্ট। চ' বন্ধুসকল, মই আপোনালোকক এইটো বুজাব বিচাৰিছোঁ, যেতিয়াই মই মোবাইলটো হাতলৈ কিনি আনিলোঁ তেতিয়াই মই এইটো ৰিয়েলাইজ কৰিলোঁ যে এতিয়া মোৰ হাতত পইচা নাছিল, মই ফাইনেন্সত কিনি আনিছোঁ কিন্তু ইয়াৰ মই এটা ইনষ্টলমেণ্ট বা EMI দিব লাগিব। আৰু যেতিয়াই মই ইয়াৰ এটা EMI দিব লাগিব বুলি গম পাই গ'লোঁ মই আৰু দুটা কাম বিচাৰি ল'লোঁ, যি দুটা কামে মোৰ প্ৰতি মাহেকৰ ইনকামত আৰু 1500 বা 1800 টকা প্লাছ কৰিব পাৰে, যিটো মই EMI হিচাপে দিব লাগিব। ইয়াতে আপোনালোকে চাওক, যেতিয়ালৈকে মোৰ কাৰণে মোবাইল লোৱাটো ইম্পৰ্টেণ্ট হৈ আছিল তেতিয়ালৈকে মই ল'ব পৰা নাছিলোঁ আৰু যিদিনাখন মোৰ মোবাইল লোৱাটো আৰ্জেণ্ট হৈ পৰিল ঠিক তাৰ 1 ঘণ্টাৰ ভিতৰতে কিন্তু মই সেই মোবাইলটো কিনিব পাৰিলোঁ যিটো মই আজি ছমাহৰ পৰা ভাবি আছিলোঁ যে মই মোবাইলটো কিনিম। গতিকে বন্ধুসকল, যদি আপোনালোকেও জীৱনত কিবা এটা কাম কৰিব পৰা নাই
বা কিবা এটা কাম হোৱা নাই তেনেহ'লে একমাত্ৰ আপোনাৰ থিংকিঙৰ বাবে। কাৰণ মানুহৰ মানসিকতাৰ বলতে তেওঁলোকে যিকোনো বস্তু পায় আৰু হেৰুৱায়। আপোনালোকেও আপোনালোকৰ যিটো কাম কৰিম বুলি ভাবি লৈছে সেইটো যেতিয়ালৈকে আপুনি ইম্পৰ্টেণ্ট বুলি ভাবি লয় তেতিয়ালৈকে কামটো আপোনাৰ হাতত ৰৈ যাব। কাৰণ আপুনি ভাবিব যে কাইলৈ কৰিম। যেতিয়া এক্সামৰ সময় আহে আমি ভাবোঁ যে আমাৰ বাবে পঢ়াটো ইম্পৰ্টেণ্ট হয়, কাইলৈৰ পৰা পঢ়িম আৰু। কিন্তু আপুনি মনত পেলাওক, হয়তো আপুনি পঢ়িব পৰা নাছিল। কিন্তু যেতিয়াই এনেদৰে কাইলৈ কাইলৈকে দিনবোৰ গৈ থাকে আৰু এনেকুৱা এটা দিন আহি যায় যিটো দিনত আপুনি গম পায় যে আৰু তিনিদিনৰ পিছতে এক্সাম আছে বা এক সপ্তাহৰ পাছতে এক্সাম আছে, তেতিয়া আপোনাৰ বাবে পঢ়াটো আৰ্জেণ্ট হৈ পৰে, আপুনি সঁচাকৈ পঢ়িব পাৰে। গতিকে যদিহে আপোনালোকে জীৱনত কিবা এটা কৰিম ভাবিছে তেনেহ'লে মাইণ্ডছেট কৰক যে এই কামটো আপোনালোকৰ বাবে ইম্পৰ্টেণ্ট নহয়, বহুত আৰ্জেণ্ট। ইয়াৰ আৰু এটা উদাহৰণ মই আপোনালোকক দিব পাৰোঁ যিটো সকলো মানুহে বুজি পাব। আপুনি যদি এডোখৰ মুকলি জেগাত থাকে আৰু কোনোবা এডোখৰ জেগাত যায় য'ত আপুনি কাকো চিনি নাপায়, আৰু ঠিক সেইখিনি সময়ত যদি আপোনাৰ পেচাব কৰিব লাগে, আপুনি যদি চাৰিওফালে চায়ো পেচাব কৰা একো জেগা নেদেখে য'ত আপুনি লুকাই পেচাব কৰিব পাৰে, আপুনি চেষ্টা কৰিব যাতে আপুনি আপোনাৰ পেচাব কৰাটো ৰখাব পাৰে। কাৰণ আপুনি জানে যে আপোনাৰ কাৰণে পেচাব কৰাটো এতিয়া বহুত বেছি ইম্পৰ্টেণ্ট। আপুনি 10 মিনিট ৰখাব, তাৰপিছতে আকৌ আপুনি 15 মিনিট ৰখাব, 20 মিনিট ৰখাব, 30 মিনিট ৰখাব। কিন্তু এটা সময়ত আপুনি কেতিয়াও ৰখাব নোৱাৰিব আৰু আপোনাৰ বাবে পেচাব কৰাটো সাংঘাতিক আৰ্জেণ্ট হৈ পৰিব। যেতিয়ালৈকে কামটো ইম্পৰ্টেণ্ট হৈ আছিল তেতিয়ালৈকে আপোনাৰ মাইণ্ডত আহিছিল যে মানুহে মোক দেখিব, এইফালে মানুহ ঘূৰি ফুৰিছে, মোক কি বুলি ক'ব, মই লাজ পাম, আৰু তেতিয়ালৈকে আপুনি পেচাব কৰা নাছিল। কিন্তু যেতিয়াই সময় হৈ গ'ল আৰু আপুনি 1 ছেকেণ্ড ৰখিলেও আপোনাৰ হয়তো থকা অৱস্থাতে পেচাব ওলাই যাব, তেতিয়া কিন্তু আপুনি মানুহে কি ক'ব লক্ষ্য নকৰে, আপুনি লাজ পাবনে লক্ষ্য নকৰে, ওচৰত ছোৱালীয়ে আছে, ল'ৰাই আছে, ডাঙৰ মানুহে আছে নে সৰুৱে আছে আপুনি কেতিয়াও লক্ষ্য নকৰে। আপুনি চিধা চিধি যাব, ৰাস্তাৰ কিনাৰত য'তে আছে তাতে হয়তো আপুনি পেচাব কৰিব আৰু চিধা চিধি সেই ঠাইৰ পৰা গুচি যাব। আৰু এইটোৱে আছিল ইম্পৰ্টেণ্ট আৰু আৰ্জেণ্টৰ পাৰ্থক্যটো। চ' যদি আপোনালোকে কিবা এটা কৰিম বুলি ভাবিছে, কিবা এটা এচিভ কৰিবলৈ বিচাৰিছে, তেনেহ'লে মাইণ্ডত এইটো ছেট কৰি লওক যে আপোনাৰ বাবে এই কামটো সাংঘাতিক আৰ্জেণ্ট, আপুনি কৰিবই লাগিব। কাৰণ মই কৈছোঁৱেই, গোটেই খেলটো হৈ গ'ল আপোনাৰ মানসিকতাৰ। আপুনি মনত কি বুলি ভাবি লৈছে সেইটোৱে আপোনাক নিৰ্ভৰ কৰাব যে আপুনি বস্তুটো পাব নে নাপায়। তো দেৰি নকৰিব, আপুনি যিটো কাম কাইলৈৰ পৰা কৰিম বুলি ভাবি থৈছে বা আপুনি যদি ভাবিছে যে মোৰ কাৰণে স্বাস্থ্যটো ইম্পৰ্টেণ্ট, আপুনি স্বাস্থ্যৰ ওপৰত নজৰ দিব, কিন্তু এদিন দুদিনকৈ গৈ আছে আপুনি আৰ্জেণ্ট বুলি ভাবক আৰু আজিৰ পৰা আৰম্ভ কৰক। যদি আপুনি কিবা এটা পঢ়িম বুলি ভাবিছে ইম্পৰ্টেণ্ট বুলি, পঢ়া নাই, আজিৰ পৰাই পঢ়া আৰম্ভ কৰক। যদি কিবা নতুন বিজনেছ এটা ষ্টাৰ্ট কৰিম বুলি ভাবি থৈছে, ইম্পৰ্টেণ্ট হৈ আছে। যদি কিবা কাম এটা কৰিম ভাবি থৈছে, ইম্পৰ্টেণ্ট হৈ আছে। আপুনি সেইটোক আজিয়ে ভাবক যে এইটো বহুত আৰ্জেণ্ট, আপুনি আজি এই মুহূৰ্ততে কৰিবই লাগিব আৰু আপুনি কৰা আৰম্ভ কৰক। মাৰ্চিয়েল আৰ্টিষ্টৰ নায়ক ব্ৰুচ লীয়ে এষাৰ কথা কৈ গৈছিল যে মানুহে যদি কিবা এটা বস্তু পাব বিচাৰে তেনেহ'লে তেওঁ কেতিয়াও সেইটো কথাত ভাবি থাকি সময় নষ্ট কৰিব নালাগে। তাৰ সলনি যিমানকণ সময় তেওঁ ভাবি থাকোঁতে নষ্ট হয় সিমানকণ সময়ত তেওঁ ৰিজাল্ট পাই যাব যদি কামটো তেওঁ আৰম্ভ কৰি দিয়ে। গতিকে দেৰি নকৰি এতিয়াৰ পৰাই আপোনাৰ পেণ্ডিং থকা কামকেইটা আপুনি কৰিবলৈ আৰম্ভ কৰি দিয়ক। ফ্ৰেণ্ডছ, ভিডিঅ'টোত মই মোৰ এটা আগৰ ষ্টৰী শ্বেয়াৰ কৰিলোঁ যিটো আজি মোৰ পটককৈ মনত পৰি গ'ল আৰু মই ৰিয়েলাইজ কৰিলোঁ যে এই কথাটোৰ বাবেই চাগে বহুত মানুহে নিজৰ সপোনখিনি পূৰ কৰিব নোৱাৰে, নিজৰ কামখিনিত এচিভ কৰিব নোৱাৰে, সম্পূৰ্ণ কৰিব নোৱাৰে আৰু কোনো বস্তুক এচিভমেণ্ট কৰিব নোৱাৰে। ভিডিঅ'টো যদি ভাল লাগিল তেনেহ'লে এটা লাইক কৰি আপোনালোকৰ মতামত তলত কমেণ্ট কৰিবলৈ নাপাহৰিব। মোৰ চেষ্টা সদায় থাকিব যাতে মই আপোনালোকক জীৱনত কিবা নহয় কিবা এটা সদায় শ্বেয়াৰ কৰিব পাৰোঁ, যিকেইটা আপোনালোকক সদায় পজিটিভ ৰখাত আৰু জীৱনত এখোজ হ'লেও আগবাঢ়ি যোৱাত সহায় কৰিবই। এটা নতুন ভিডিঅ' সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মই প্ৰীতমে আজিলৈ বিদায় ললোঁ। তেতিয়ালৈকে চাই থাকক PS Aspiring Films।